সকল ছাত্র ছাত্রী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত বিএ বিকম আৰু বিএসসি ফার্স্ট সেমিস্টার সিবিএসএস আৰু নন সিবিএসএস আছে লগতে ফিফথ সেমিস্টার বেটছ 2015 আৰু 16 হেই সকল ছাত্র ছাত্রী বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিলে এটা গুৰুত্বপূৰ্ণ জাননী এই জাননীত কি লিখিলে গোটেইখিনি কথা আমি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম ভিডিঅ'টো কমেণ্ট স্কিপ নকৰি সম্পূৰ্ণ চাই থাকিবা আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা সৰু অনুৰোধ জনাইছোঁ তোমালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চেনেলটো সাবস্ক্রাইব কৰা নাই চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা কাৰণ তোমালোকে জানা যে তোমালোকে এইটো চেনেল প্রতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এনেকুৱা ধৰণৰ ইনফৰমেশ্যন ভিডিঅ'বিলাক পাই থাকিবা গতিকে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা এতিয়া দেখাম যে আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কি নতুন নটিফিকেশ্যন জাৰি কৰিছে দেখা পাইছা বন্ধু বান্ধবী সকল আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এটা নতুন নটিফিকেশ্যন জাৰি কৰিছে ইয়াত লিখিছে টু দ্য প্ৰিন্সিপাল অল দ্য জেনেৰেল ডিগ্ৰী কলেজেছ এফিলিয়েটেড টু গুৱাহাটী ইউনিভাৰ্চিটি এই যি নটিফিকেশ্যনটো এই নটিফিকেশ্যনটো গুৱাহাটী ইউনিভাৰ্চিটিৰ এফিলিয়েটেড যিবিলাক কলেজ আছে সেই এফিলিয়েটেড কলেজৰ বাবে হয়তো তোমালোকৰ কথাটো জনাটো উচিত সেইবাবে মই ভিডিঅ'টো বনাই আছোঁ ইয়াত লিখিছে ছাবজেক্ট ডিচপাচ অফ দ্য এনচাৰ স্ক্ৰিপ্ট অফ টি ডি চি ফাৰ্ষ্ট ছেমিষ্টাৰ চি বি এছ এছ এণ্ড নন চি বি এছ এছ এণ্ড ফিফ্থ ছেমিষ্টাৰ বেটছ 2015 আৰু 16 ইয়াত লিখিছে ইয়াত কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত যিসকল ছাত্ৰীয়ে বি এ বিকম আৰু বি এছ চি ফিফ্থ ছেমিষ্টাৰ আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ চি বি এছ এছ আৰু নন চি বি এছ এছ তেওঁলোকৰ যি পৰীক্ষা ইতিমধ্যে হৈ গৈছে যিসকল ছাত্ৰীয়ে তেওঁলোকে পি ডি এফ ফাইলটো গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত আপলোড কৰিব নোৱাৰে কিবা কাৰণবশতঃ সেইসকল ছাত্ৰীয়ে তেওঁলোকে কলেজত পি ডি এফ ফাইলটো আপলোড কৰিছে এতিয়া কলেজে কি কৰিব তোমালোকৰ কলেজত যোনকেইটা পি ডি এফ ফাইল আপলোড কৰি আছে সেই কলেজত তোমালোকৰ পি ডি এফ ফাইলটো এটা প্ৰিণ্ট আউট কৰি ওলাব প্ৰিণ্ট আউট কৰি ওলোৱাৰ পিছত গুৱাহাটী ইউনিভাৰ্চিটিলৈ চেণ্ড কৰিব তাৰপিছত এইবাবে এই নটিফিকেশ্যনটো দিছে তোমালোকৰ এফিলিয়েটেড কলেজত তোমালোকৰ কথাটো জনাটো উচিত তোমালোকে যদি কলেজত দিছা তেতিয়াহ'লে তোমাৰ যি পি ডি এফ ফাইলটো এই পি ডি এফ ফাইলটো গুৱাহাটী ইউনিভাৰ্চিটি যাব আৰু তোমাৰ যি ৰিজাল্টটো আহিব তোমালোকে ভয় খাব নালাগে তোমাৰ যি পি ডি এফ ফাইলটো আছে এই পি ডি এফ ফাইলটো গুৱাহাটী ইউনিভাৰ্চিটিলৈ পঠিয়াব তোমাৰ নিজৰ কলেজে তোমালোকে যদি কলেজে তোমালোকৰ পি ডি এফ ফাইলটো একচেপ্ট কৰা তেতিয়াহ'লে তোমালোকে এই পি ডি এফ ফাইলটো প্ৰিণ্ট আউট কৰি তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি পঠাব তো এই নটিফিকেশ্যন দিছে এইবাবে ইয়াত কৈছে তেওঁলোকে যি প্ৰিণ্ট আউট কৰি ওলাব তেওঁলোকৰ যি এনচাৰ স্ক্ৰিপ্টখিনি আছে 15 ছেপ্টেম্বৰ আগতে গুৱাহাটী ইউনিভাৰ্চিটিলৈ চেণ্ড কৰিবলৈ কৈছে আৰু ইয়াত এটা এড্ৰেছ দিছে এই এড্ৰেছ গুৱাহাটী ইউনিভাৰ্চিটিলৈ চেণ্ড কৰিব লাগিব প্ৰমোদ কলিতা নিউ জি এক্সামিনেশ্যন বিল্ডিং গুৱাহাটী ইউনিভাৰ্চিটি ফোন নাম্বাৰ দিয়া আছে তো এইটো আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিবা আৰু চেনেলটো যদি নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ'বিলাক পাই থাকিবা আজিলৈকে এইখিনিতে